কৃষ্ণে বধে দৈত্যচ ৰাজাৰ বচন শুনি মহাৰংগমনে সঁচাৰোপিত বস্ত্ৰ কাশী গৈলতা অক্ষণে কৃষ্ণৰ কীৰ্তনবিনে জানাখাৰে সাৰ সকলি যোগে মনুস্বৰ গতি নাহি আ যত বেদ বেদান্তৰহি শেষ সন্মত অবিবৰি কহিলো ৰাজা তোমাৰ গগুৰু চৰণত পশি ও শৰণ সদগুৰুই উপদেশে ভজী উকনাৰ গুরুৰ কৃপা তো হ'ইবে মায়াৰ অনিৰ্জা তোৰী দলে গকি পহলেহি عادت যাত গ'ন হ'ই কোনিছৰ দিনে আতাৰ উঠাত বাই হৈছে নহয় নকি আগতে নিজৰ সতালতে গুনগুনা আছিল এতিয়া মাইক লগায়ে আমাৰ कान ভোলা কৰিব জন পাইছ মই আগতে কৈছোঁ হয় এনো সমাজ পাখেদি দে তহলে এই সব বন্ধ কৰ কোনো গুৰ্ত নিদিলে এতিয়াও দেরি भाय আমি থাকোতে এই চব ব্যৱচাৰ নচলিবা অসমৰ এইবিলাক কি আৰম্ভ কৰিছ তহঁত আহিছ ৰবি আগতে তহঁতৰ চৰণকেইখন ধূল্য ৰবি

সদায় তাল ফাল লগাই থাকে তেতিয়া জানো শান্তি ভংগ নহয় আৰু আমি মাইক যোগে ভাগৱত পাঠ শুনাওতে শান্তি ভংগ হ'লনে বাৰু ঐ ছোৱালী তই বৰকৈ বাঢ়িছ দেই চন্দ্ৰদু আমি সুস্থভাৱে বহি আলোচনা কৰোৱা নাই নাই আমি ইয়াত বহি ধৰ্মৰ কথা আলোচনা কৰিবলৈ অহা নাই যাৰ আলোচনা কৰিবলৈ সুস্থ মানসিকতাই নাই সমাজ পৰিচালনাৰ কুৰি বৈঠা ধৰিবলৈ আহিছে নাৰায়ণ অ তেন্তে বুঢ়া তই দেখোন কম ভকত নহৰ নামঘৰতো দীঘল হৈ খেৱাল আৰু ইয়াতো আহি আঁঠু লৈছো নাপায় ঔ বোপাই ভকত আই সকলোৱে ঈশ্বৰৰ নাম গুণ গাইছে এই পবিত্ৰ অনুষ্ঠানত যদি ব্যাঘাত জন্মাও তেতিয়া আমাক পাপে চুব আমাৰ লগত দেখোন যুধি ভ্ৰোহী হলে ঈশ্বৰে অপমান কৰিছ তোক আগতে এইখন গাঁৱত ধৰ্মৰ কোনো অনুষ্ঠান নহ'ব বুলি তই তেনেকুৱা কথা নকবি যেতিয়া তহঁতে সৎগুৰুৰ ওচৰত শৰণ লবি তেতিয়া বুজিবি কৃষ্ণগুৰুৰ ধৰ্ম কি হে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰ তুমি কৃপা কৰা ঐ বন্ধ হে কৃষ্ণগুৰু প্ৰভু তুমি সমস্তৰে সিয়াত থাকি সুমতি দিয়া সমৰ তোক মই জয় কৃষ্ণগুৰু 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 সম পালেহি আহি এ জগতবাসী সম পালেহি আহি সদগুৰু কান্দাৰী সাজা সৎগুৰু কান্দাৰী সাজা বুজাই থোৱা বিষয়ৰ বুজা বিষয়ৰ বুজা বুজাই থোৱা বিষয়ৰ বুজা বিষয়ৰ বুজা হে জগৎ বাকি শান্তির প্রতি কৃষ্ণ জানা শান্তির প্রতি কৃষ্ণ জানা আত্মা প্রেম জগায়না কলকির পীড়া আছে কান্দি কান্দি মরিবা পাশে মরিবা পাশে হে জগ হৰি হৰি জানিবাতি নহলে নাপাবা মুকুতি হৰি হৰি জানিবাতি নহলে নাপাবা মুকুতি কহে কৃষ্ণগুৰু এই তত্ত got মোৰ এটা ক্লাছ আছে জয় কৃষ্ণ গুৰু তোমালোক সকলোৰে প্ৰতি কৃষ্ণ গুৰু পূৰ্বেশ্বৰৰ কৃপাবৰীণ ছাত্র ছাত্রী উপস্থিত আছে নহয় আজি আমার আধ্যাত্মিক মই আরম্ভিতে মানে প্ৰশ্ন কেটামান প্রশ্ন মই আশা মশা করছো তোমালে যথোচিত উত্তর পাৰিবা মোর বিশ্বাস আছে আমার ধর্মীয় অনুষ্ঠান আরম্ভ করার আগতে মূল প্রথম প্রশ্ন হল আমার ধর্মীয় অনুষ্ঠান আমি কি কোৱা আরম্ভ করি আৰু প্রার্থনা গীতেরে খুব ভাল খুব সুন্দর উত্তর আমার পরমগুড়ু কৃষ্ণগুড়ু প্রভুশ্বরণ পনেরো নম্বর বাণীটু কি স্কুলিয়া লগতে আধ্যাত্মিক জ্ঞান প্ৰদান কৰা খুব এওঁ কোৱা উত্তৰটো শুদ্ধ হৈছেনে বাৰু আচ্ছা অদিতি তুমি কোৱাচোন আধ্যাত্মিক জ্ঞানৰ লাভ কি আধ্যাত্মিক জ্ঞানে মানুহক সংযমী আৰু আয়ুস বৃদ্ধি কৰে বহা বহ সঠিক উত্তৰ শ্রীমদ্ ভাগৱত প্ৰকৃতাৰ্থত নাৰায়ণৰ শ্ৰীমুখৰ বাণী পূৰ্ণব্ৰহ্মা নাৰায়ণে সৃষ্টিৰ পাতনিতে তেওঁ সৃষ্টি কৰা প্ৰথম জীৱ ব্ৰহ্মৰ আগত চাৰিটা শ্লোকত শ্ৰীমদ ভাগৱত ব্যক্ত কৰিছিল তেনেহ'লে ভাগৱতক কি বুলি কোৱা হয় চতুশ্লোকে ভাগৱত সুন্দৰ অতি সুন্দৰ এতিয়া তোমালোকে ক'ব পাৰিবানে সেই চাৰিটা শ্লোক কি কি

পুথিসমূহ পাঠ কৰিছিল প্ৰায় চাৰি বছৰমান বয়সৰ পৰাই মই শুনি আহিছিলো আৰু সেইবোৰে পঢ়াতে নাই পঢ়ো ছাৰ সময় পালে মই কৃষ্ণগুৰু প্ৰভু ঈশ্বৰৰ বিৰচিত পুথিসমূহ শুনি পৰম সুখ পালো প্ৰভুৰ উদ্দেশ্যক তোমালোকে সফল কৰিব পাৰিবা এখন সুস্থ সবল প্ৰকৃত মানৱ সমাজ তোমালোকে গঢ়িব পাৰিবা মোৰ দৃঢ় বিশ্বাস আছে ঝৰ্ণা তোমাৰ কণ্ঠ শুৱলা গতিকে আমাক গুৰু ভক্তিৰ এটি ঘীতেৰে আনন্দ দিব নোৱাৰিবানে ঝৰ্ণা তুমি ইয়ালকে আহো ইয়াত থিয় হৈ গানটো গোৱা কৃষ্ণ গুৰু তুমি প্ৰভু কৃষ্ণ গুৰু কৃষ্ণ গুৰু তুমি প্ৰভু কৃষ্ণ গুৰু কৃষ্ণ গুৰু তুমি প্ৰভু কৃষ্ণ গুৰু রবি লড়া সলে বলে কেন দরে কিয়া হিসে ইহত বিটা জুটি আর কলেজর ছাত্র ছাত্রী প্রার্থনা তা হিসে ইমান শৃঙ্খলাবদ্ধ হবে ও কুমলতে ভাস দিলে সহজে ভাস লব এনেদৰে দরে নিত আবেলি সারি বজাত কীৰ্তন ঘৰত নাম জপ প্ৰাৰ্থনা এক নাম কীৰ্তন কৰে নাম জপ নাম জপ মানেনো কি কীৰ্তন ঘৰত সোমালে দেখিবা নহয় আহা ব'লা বিষ্ণুগুৰু প্ৰভু ঈশ্বৰে দিয়া এক নাম একান্ত মনে বহি এনেদৰে জপ কৰা হয় এই এক নাম জপ কৰিলে কি হয় এক নাম জপ কৰোঁতে কৰোঁতে অন্তৰ শুদ্ধি হ'ল পাপ তাপ অজ্ঞানতাৰ নাশ হয় আৰু ঐশ্বৰিক শক্তিৰ লাভ হয় আমিওতো এক নাম লৈছোঁ তেন্তে কিয় সুধিছা নাই মানে আমি এনেদৰে জব নকৰোঁ কোৱাচোন কি জব কৰিছা আনক ক'ব নোৱাৰি ঈশ্বৰৰ নাম প্ৰচাৰ কৰাত ইমান কৃপণালী জপা এক নাম অবিশ্ৰাম কৃষ্ণগুৰু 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 এই নামৰ ধ্বনি যিমান দূৰলৈ যায় সিমান দূৰলৈ বায়ু পবিত্ৰ হয় মই গাঁৱত আনৰ মুখত যি শুনিছিলোঁ ইয়াত আহি সম্পূৰ্ণ বিপৰীত দেখিলোঁ নিজকে পবিত্ৰ পবিত্ৰ যেন অনুভৱ কৰিছোঁ মুকেশ তুমি যি নামৰ কথা কৈছা সেয়া এক নাম নহয় এটা কথা মনত ৰাখিবা এক নাম সাধাৰণ মনুষ্যই দিব নোৱাৰে কোনে দিয়ে সৎগুৰুৱে এক নাম দিয়ে সৎগুৰু সৎগুৰু বিচাৰি বিদেশত যাব নালাগে আমাৰ কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে সৎগুৰু একমাত্ৰ পৰমপুৰুষ পৰমেশ্বৰে এক নামৰ মহিমা লোকৰ মাজত যোগে যোগে প্ৰকাশ কৰি আহিছে যেই নাম সেই হৰি জানা নিিষ্ঠ কৰি নামৰ মাজতে থাকে আপুনি শ্ৰীহৰি তাৰমানে কৃষ্ণগুৰুৱেই ঈশ্বৰ গুৰু আৰু ঈশ্বৰ অভিন্ন ভগৱন্ত পুৰুষেই যোগে যোগে ধৰাধামত লোকৰ মাজত গুৰুৰূপে আৱিৰ্ভাৱ হয় তুমি নাম লৈ কি পাইছা মই পৰমানন্দ পাইছো